আজি অনুষ্ঠিত হ'ব অসম মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ বৈঠক। গুৱাহাটীত মিলিত হ'ব প্ৰতিবেশী ৰাজ্যৰ দুই মুখ্যমন্ত্ৰী। কইনাধৰাৰ ৰাজ্যিক অতিথিশালাত হ'ব বৈঠকখন। সন্ধিয়া 6 বজাৰ পৰা 7 বজাৰ ভিতৰত হ'ব বৈঠক। দুই ৰাজ্যৰ সীমা বিবাদ সন্দৰ্ভত হ'ব আলোচনা। দুই ৰাজ্যৰ সীমাৰ 6 বিবাদমান এলেকাৰ বিষয়েও হ'ব আলোচনা। দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠকৰ পূৰ্বে বিধানসভা চৌহদতে প্ৰতিবাদত বহিল বকুৰ বিধায়িকা নন্দিতা দাস। সীমা সমস্যাই জুৰুলা কৰা বকুৰ ৰাজ্যৰ সমষ্টিটোৰ বিধায়িকা নন্দিতা দাসে সাব্যস্ত কৰিলে প্ৰতিবাদ। শীঘ্ৰেই সীমা সমস্যাৰ আশু সমাধানৰ দাবী কৰিছে বিধায়িকাগৰাকীয়ে। এই সন্দৰ্ভত আৰু অধিক খবৰ জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে। অসম বিধানসভাৰ মূল প্ৰৱেশ পথত এই ধৰণে মাটিত বহি প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী বিধায়িকা আৰু অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী নন্দিতা দাস। তেখেতে কৈছে অসম মেঘালয় সীমান্ত অঞ্চলৰ মানুহক সুৰক্ষা প্ৰদান কৰক আৰু অসমৰ মাটি কোনো কাৰণত মেঘালয়ক দিয়া নহ'ব তেখেতে জনাইছে। আৰু আমাৰ মানুহখিনি এতিয়া নিৰাপত্তাহীনতাত ভুগি আছে। আমাৰ এগৰাকী মহিলা গাৰো মহিলাক ওপৰত ফটকা মাৰি দিয়া হৈছে, বজাৰ কৰিবলৈ যাওঁতে তেওঁক আক্ৰমণ কৰা হৈছে। এই ক্ষেত্ৰত মই যোৱাকালিও কথাটো উত্থাপন কৰিছোঁ যে আমাৰ মানুহখিনিক নিৰাপত্তা প্ৰদান কৰিব লাগে, আমাৰ বেছি সংখ্যক পুলিচ দিব লাগে, মেন পাৱাৰ বঢ়াব লাগে, আউটপোষ্ট এখন নিৰ্মাণ কৰিব লাগে, আমাৰ মানুহখিনি যাতে শান্তিত থাকিব পাৰে। আজিৰ তাৰিখত আমাৰ মানুহ কিন্তু শান্তিত থাকিব পৰা নাই, তেওঁলোকে ৰাতি টোপনি মাৰিব পৰা নাই। কাৰণ মেঘালয় কিছু দুষ্কৃতিকাৰী আহি যিসকলে মেঘালয়ক আমাৰ মাটি দখল কৰিব বিচাৰে তেওঁলোকে আমাৰ মানুহখিনিক ভাবুকি দিছে যে তোমালোকক ঘৰ জ্বলাই দিয়া হ'ব, তোমালোকক গুলিয়াই মৰা হ'ব যদিহে তোমালোকে মেঘালয় নোযোৱা। সেইকাৰণে মই চৰকাৰক দাবী কৰিছোঁ যে মানুহখিনিক সম্পূৰ্ণ নিৰাপত্তা প্ৰদান কৰিব লাগে আৰু আমাৰ মাটি কোনো কাৰণতে যাতে মেঘালয়ক এৰি দিয়া নহয় তাৰ ব্যৱস্থা কৰিব লাগে। কাৰণ আলোচনা হৈছে আমি ভাল পাইছোঁ, আলোচনা হওক, সমস্যাৰ সমাধান হওক, কিন্তু আমাৰ যিহেতু পুৰণি এইবোৰ গাঁও, অতদিনে এইবোৰ আমাৰেই গাঁও, আমাৰ জনজাতীয় লোক তাতে বসবাস কৰে, বিশেষভাৱে গাৰো সম্প্ৰদায়ৰ লোক বসবাস কৰে। তাতে অসম চৰকাৰৰ পৰা বিভিন্ন সময়ত তাতে স্কুল নিৰ্মাণ হৈছে, অংগনবাদী চেণ্টাৰ নিৰ্মাণ হৈছে, চাব চেণ্টাৰ নিৰ্মাণ হৈছে, ৰাস্তা নিৰ্মাণ হৈছে, পানী যোগান হৈছে, গোটেইখিনি আমাৰ দখলত আছে যিহেতু আমি আমাৰ মাটি এৰি দিয়াৰ প্ৰশ্ন নুঠে। সেইকাৰণে এৰা ধৰাৰ কথাটো যিটো কৈছে আমি ইয়াৰ বিৰোধিতা কৰিছোঁ, কাৰণ আমাৰ এৰিব আমাৰ জেগা আমি এৰি দিয়াত প্ৰশ্ন আহি নপৰে। সমস্যাটো হৈছে বহু মানুহৰে সীমান্ত অঞ্চলত থকা তেওঁলোকৰ দুখন ভোটাৰ কাৰ্ড আছে, এখন মেঘালয়ৰ এখন অসমৰ, তেওঁলোক যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। এতিয়া গভৰ্ণমেণ্টে এটা ছাৰ্ভে কৰক, ছাৰ্ভে কৰি তেওঁলোকক হিয়াৰিং লওক যে তোমালোকে কোন ৰাজ্যত থাকিব বিচাৰা, কাৰণ অলৰেডি বহু মানুহ অসমত থাকিব বিচাৰে আৰু অলৰেডি তেওঁলোকে এইটো কথা চাৰ্কুল অফিচাৰক জনাইছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ মেমৰেণ্ডামো ছাবমিট কৰিছে যে অসমত থাকিব বিচাৰে। সেইকাৰণে ছাৰ্ভে কৰি কেনে তেওঁলোকক মেঘালয় যিবিলাকে যাব যদি যাব বিচাৰে মাটি এৰি দি গুচি যাওক। আজি মেঘালয় যদি মাটি এৰি দি গুচি যাওক, কাৰণ সকলো মানুহ যাব নিবিচাৰে নহয়। আজি মেঘালয় কিছু মানুহক মেনিপুলেট কৰা হৈছে, তেওঁলোকক ভাবুকি দিয়া হৈছে, ভয়ভীত খাইছে, মানুহে নিজৰ মুখ খুলিব টান পাইছে, সভালৈ আহিলে তেওঁলোকক খেদি পঠিওৱা হৈছে। আমাৰ যে জইণ্ট ইনস্পেকশ্যন কমিটি যোৱাৰ সময়ত মিটিঙত মানুহখিনিক বহিবলৈ দিয়া নাই, অসম সমৰ্থক মানুহখিনিক মিটিঙত বহিব দিয়া নাই, কিছু দুষ্কৃতিকাৰী আহি তেওঁলোকক কোবাই ডুবাই খেদি পঠিয়াইছে। আমাৰ বেনাৰ আছিল মন্ত্ৰী মহোদয়ৰ মিটিঙত, ময়ো আছিলোঁ সেইখন মিটিঙত, আমি যোৱাৰ আগে আগে আমাৰ বেনাৰখন ছিঙি পেলোৱা হৈছে। এইটো মেঘালয় যিবিলাক দুষ্কৃতিকাৰী, অসম বিদেশী যিবিলাক লোক, আজি মেঘালয় মুখ্যমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰী এধৰণে বুকু সমষ্টিৰ বিধায়িকা তথা তেখেত অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী নন্দিতা দাস, তেখেতে অসম বিধানসভাৰ যি বৰ্তমান সময় পঞ্চদশ অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ তৃতীয় দিনটোৰ তেখেতে প্ৰশ্নকালীন ঘণ্টা শেষ হোৱাৰ পিছতে এই ধৰণে মূল প্ৰৱেশ পথৰ বাহিৰত তেখেতে মাটিত বহি প্ৰতিবাদ সাব্যস্ত কৰিছে। কৈছে কোনো কাৰণতে আমি অসমৰ মাটি, একিঞ্চি মাটিও আমি মেঘালয়ক এৰি নিদিওঁ আৰু এনেধৰণে প্ৰতিবাদ তেখেতে সাব্যস্ত কৰিছে। আৰু আমি জনাইছোঁ যে কিছু সময়ৰ পিছত অসমৰ যি মুখ্যমন্ত্ৰী, যি মেঘালয় মুখ্যমন্ত্ৰীৰ সৈতে এক আলোচনাত মিলিত হ'ব গুৱাহাটীত, কিন্তু এইধৰণে আগতেও মিলিত হৈছিলে বা সেই সীমান্ত অঞ্চল তেওঁলোকে ভ্ৰমণ কৰিছে যদিও এই যিটো সীমান্ত অঞ্চলৰ কিন্তু সমস্যা তেতিয়ালৈকে সমাধান হোৱা নাই। মই বিধানসভাৰ পৰা কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে বিপুল বৰ্মন, নিউজ 18 অসম নৰ্থ ইষ্ট।